নমস্কাৰ আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ আজি মই এটি বিশেষ কথা ক'বলৈ গৈ আছোঁ এই ডাইৰেক্টৰ অফ এডুকেশ্যন বি টি চি কোকৰাঝাৰে যি হাইস্কুল ডেটৰ বাবে এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰিছে সেই এডভাৰটাইজমেণ্টৰ লগত জড়িত কিছুমান দুই এটা নৈ তথ্য মই আপোনালোকক আজি জনাবৰ কাৰণে গৈ আছোঁ প্ৰথম কথা হ'ল ডকুমেণ্টছ ডকুমেণ্টছৰ ভিতৰত কি কি লাগিব সেই কথাখিনি মই ক'ব কাৰণে বিচাৰিছোঁ বহুতে বিভিন্ন ধৰণৰ প্ৰশ্ন কৰি আছে কি লাগিব কি নালাগিব স্কেন চিগনেচাৰ লাগিব নেকি বায়'ডাটা লাগিব নেকি সেই গোটেইখিনি কথা মই আপোনালোকক আজি ক'বৰ কাৰণে গৈ আছোঁ প্ৰথমতে ডকুমেণ্টছ আপোনালোকক মেট্ৰিকৰ পৰা আপোনালোকৰ গ্ৰেজুৱেশ্যনলৈকে আৰু যদি গ্ৰেজুৱেশ্যনত আপোনালোকৰ মাৰ্ক নাই তেতিয়াহ'লে মাষ্টাৰ ডিগ্ৰীলৈকে গোটেইখিনি ইডুকেশ্যনৰ ডকুমেণ্টছ লাগিব লগতে স্কেন চিগনেচাৰ ইয়াতে নালাগে কোনো ধৰণৰ স্কেন চিগনেচাৰ ইয়াতে প্ৰয়োজন নাই আৰু লগতে বায়'ডাটা এখন দিব পাৰে বায়'ডাটা যিহেতু তাত দিয়া আছে বায়'ডাটা দিব পাৰে গতিকে বহুতে সুধি আছিল স্কেন চিগনেচাৰ লাগিব নেকি স্কেন চিগনেচাৰ নালাগে আৰু এই আপোনালোকে কি কোনখন জিলাৰ কাৰণে এপ্লাই কৰিব সেই কথাটো ষ্টেণ্ডাৰ্ড ফৰ্মত লিখি দিব পাৰে আৰু ইয়াতে যেতিয়া আহিব অহাৰ পিছত ইয়াতে চাৰিখন জিলাৰ কাৰণে চাৰিটাকৈ এক্সট্ৰা বাকচ থৈ দিয়া হৈছে আৰু প্ৰত্যেকটো বাকচতে আপোনালোকে যদি ওদালগুৰিৰ কাৰণে এপ্লাই কৰে ওদালগুৰি কোকৰাঝাৰৰ কাৰণে এপ্লাই কৰিলে কোকৰাঝাৰ বাক্সাৰ কাৰণে কৰিলে বাক্সা চিৰাঙৰ কাৰণে কৈলে চিৰাঙৰ সেই বাকচকেইটাত আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যনখন খামৰ ভিতৰত ভৰাই আঠটা লগাই পেলাই ইয়াতে দি দিব লাগিব আৰু আৰু এটা প্ৰশ্ন হৈছিল এখন এই মানে এজন শিক্ষকে বা এজন কেণ্ডিডেটে দুখন জিলাত কৰিব পাৰিবনে নোৱাৰে ইয়াতে ষ্টিক্টলি এইটো কথা কৈ দিয়া হৈছে এজন কেণ্ডিডেটে দুখন জিলাৰ কাৰণে এপ্লাই কৰিব নোৱাৰে এখন কেণ্ডিডেটে এখন জিলাৰ কাৰণেহে এপ্লাই কৰিব পাৰিব যিহেতু আমাৰ চিলেকশ্যনটো চেণ্ট্ৰেলি হ'ব গতিকে আপোনালোকে দুখন জিলাত যদি এপ্লাই কৰে আপোনালোকৰ মানে এপ্লিকেশ্যন ফৰ্মখন কেঞ্চেল হ'ব আৰু এতিয়া ভেৰিফিকেশ্যন ভেৰিফিকেশ্যন ক'ত হ'ব ভেৰিফিকেশ্যন আপোনালোকৰ ডিষ্ট্ৰিকে ডিষ্ট্ৰিকে নহয় ভেৰিফিকেশ্যনো এতিয়া কোকৰাঝাৰৰ ডাইৰেক্টৰৰ অধীনতে কোকৰাঝাৰতে হ'ব প্লেচটো তেওঁলোকে দি দিব আৰু ষোল্ল আৰু ষোল্ল তাৰিখৰ কাৰণে হ'ব এই ওদালগুৰি আৰু বাক্সা আৰু সোতৰ তাৰিখৰ কাৰণে হ'ব চিৰা আৰু কোকৰাঝাৰ এইটো অলৰেডি আপোনালোকে এডভাৰটাইজত পাই গৈছে গতিকে আপোনালোকে এই এপ্লাই কৰিবৰ কাৰণে কোকৰাঝাৰলৈকে আহক কোকৰাঝাৰৰ যি ডাইৰেক্টৰ অফ এডুকেশ্যন আমাৰ ৰে'ল ষ্টেচনটোৰ ঠিক অপ'জিট ছাইডতে আছে তাতে আপোনালোকে এপ্লাই কৰক এপ্লাই কৰা কোনো ধৰণৰ অসুবিধা নাই আপোনালোকে ডকুমেণ্টছখিনি চেল্ফ এটাষ্টেড কৰি লৈ আহক ভয়খন দিয়ক স্কেন চিগনেচাৰ নালাগে এই গোটেইখিনি ৰেডি কৰি আনি খাম এটাত ভৰাই ইয়াতে নিৰ্দিষ্ট বাগজ আছে বাগজত ভৰাই ভৰাই থৈ আপোনালোকে গুচি গ'ল হ'লে আৰু কোনো কথা নাই তাৰপাছত ষোল্ল তাৰিখৰ দিনা আপোনালোকে আকৌ আহক আহি ইয়াতে ভেৰিফিকেশ্যনটো দিয়ক আৰু যিমান দূৰ আমি খবৰ পাইছোঁ খবৰ পোৱা মতে বহুত দেৰি নকৰে প্ৰায় এই ভেৰিফিকেশ্যনটো যদি ষোল্ল তাৰিখে হৈ যায় হৈ গ'লে বিছ তাৰিখ বা সেই সেই ভিতৰৰ ভিতৰতো মেৰিট লিষ্ট ওলাই যাব পাৰে যদি ওলাই যায় তাৰমানে আচৰিত হ'বলগীয়া একো কথা নাই গতিকে আপোনালোকলৈকে শুভেচ্ছা থাকিল আপোনালোকে আহক আৰু ইয়াতে আহি আপোনালোকে এপ্লিকেশ্যনখন কৰক বন্ধু বান্ধৱীসকল আপোনালোকে আপোনালোকৰ যি এই মানে কুৱাৰী আছিল বা এই বিভিন্ন প্ৰশ্ন আছিল প্ৰশ্নৰ উত্তৰ নিশ্চয় আপোনালোকে পাইছে মই আকৌ এবাৰ কৰি দিব বিচাৰিছোঁ কোনো স্কেন চিগনেচাৰ নালাগে বায়'ডাটাখন দিব পাৰে এজন কেণ্ডিডেটে এখন জিলাতে এপ্লাই কৰিব পাৰিব এপ্লিকেশ্যন কৰিবৰ কাৰণে আপোনালোকে কোকৰাঝাৰত আহিব লাগিব আৰু কোকৰাঝাৰত অহাৰ পিছত এই আকৌ ভেৰিফিকেশ্যন কৰিবৰ কাৰণেও কি কৰিব লাগিব কোকৰাঝাৰতে আহিব লাগিব ইয়াতে এপ্লিকেশ্যনখনত এই এপ্লিকেশ্যন ফৰ দি প'ষ্টত দি তাতে বেকেটত নিজৰ জিলাখন লিখি দিব পাৰে লিখি দি নিৰ্দিষ্ট বাকচত আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যনখন ভৰাই থৈ গুচি গ'লে হ'ল গতিকে ছাৰ বাইদেউসকল বা বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয় এইখিনি কথা জানি উপকৃত হৈছে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে বহুত বহুত লাইক কৰক শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰক আৰু যদি আপোনালোকে পোন প্ৰথমবাৰৰ বাবে এই ভিডিঅ'টো চাই আছে তেতিয়াহ'লে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব কৰি ওচৰতে থকা বিল ন'টিফিকেশ্যনটো প্ৰেছ কৰি থ'ব থেংক ইউ